নমস্কাৰ প্ৰিয় দৰ্শক মানসিক অনুশীলন ৱাছিমৰ সৈতে অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাইছো ষ্টুডিঅ'ৰ মাজত আছো মই ভানু গোহাঁই আৰু আমাৰ লগত আছে মাইণ্ড পাৱাৰ ৱাছিম নমস্কাৰ হয় দৰ্শকসকল আপোনালোকক জনাই দিওঁ যে মাইণ্ড পাৱাৰ ৱাছিম হৈছে এজন সাইকোলজিষ্ট আৰু থেৰাপিষ্ট তেখেতে 10 ধৰণৰ প্ৰতিকাৰ দিয়ে তেখেতে প্ৰতিকাৰ দিয়া বিষয়সমূহ হৈছে ভয় খং শংকা অতীতৰ তিক্ত স্মৃতিৰ পৰা মুক্তি টোপনি নহা মনোযোগ বৃদ্ধি নিচা মুক্তি ইত্যাদি বিভিন্ন ক্ষেত্ৰত তেখেতে প্ৰতিকাৰ দিয়ে আৰু তেখেতে বিভিন্ন চৰকাৰী বেচৰকাৰী প্ৰতিষ্ঠানসমূহত গৈ প্ৰশিক্ষণ প্ৰদান কৰে আৰু তেখেতক পাৰ্সোনালিও যদি আপোনালোকে লগ ধৰিব খোজে তেখেতৰ কন্টেক্ট নম্বৰটি হৈছে 9707069112 আৰু তেখেতৰ এটি ইউটিউব চেনেল আছে ইউটিউব চেনেলটি হৈছে মাইণ্ড পাৱাৰ ৱাছিম মাইণ্ড পাৱাৰ ৱাছিম চেনেলটি যদি আপোনালোকে ভাল পায় তেনেহলে সাবস্ক্ৰাইব কৰিব পাৰে আৰু ভিডিঅ'সমূহ চাই যদি ভাল পায় তেনেহলে লাইক কৰিব পাৰে কমেন্ট কৰিব পাৰে আৰু শ্বেয়াৰ কৰিব পাৰে নহয় জানো ৱাছিমদা হয় হয় ৱাছিমদা আজি আমি কথা পাতিম যে ল'ৰা-ছোৱালীসমূহে যেতিয়া মানে সিদ্ধান্ত লয় সঠিক সিদ্ধান্ত ল'বলৈ তেওঁলোকে কি কৰিব লাগে কেনেকুৱা ধৰণৰ ষ্টেপ ভানু এই যেটো প্ৰশ্ন হয় এই প্ৰশ্নটো মোক সাধাৰণতে যিসকল অভিভাৱিকা আছে তেওঁলোকে মোক সোধে এই প্ৰশ্নটো যে আমি বিচাৰো যে আমাৰ ল'ৰা-ছোৱালীখিনি আমাৰ সন্তানে যাতে সঠিক সিদ্ধান্ত ল'ব পাৰে জীৱনত আৰু তেওঁলোকেও বুজি পায় যে সিদ্ধান্তই হ'ল আল্টিমেট পাৱাৰ ডিসিশন মেকিং এবিলিটিতকে ডাঙৰ হয়তো এবিলিটি নাই আপুনি আমি জাগাৰ কথা কওঁ সুৰ গলে বুদ্ধি বৰষুণ গলে জাপি আপুনি সঠিক সময়ত যদি সঠিক সিদ্ধান্ত ল'ব নোৱাৰে তেতিয়া আপুনি ভবা ধৰণে আপোনাৰ জীৱনটো গঢ়লৈ নুঠে হেতু অকল শিশু বুলি নহয় আমাৰ সকলোৰে ক্ষেত্ৰত প্ৰযোজ্য কিন্তু এই সিদ্ধান্ত ল'ব পৰা যেটো ক্ষমতা আমি এদিনতে আমি গঢ় দিব তাক নোৱাৰো এটা সিদ্ধান্ত ল'ব পৰা ক্ষমতাৰ লগত আমাৰ যেটো ম্যাচুৰিটি আমাৰ যেটো পৰিপক্কতা তাৰ লগত জড়িত এজন মানুহ পৰিপক্ক হৈ উঠিছে ম্যাচুৰ হৈ উঠিছে মানে তেখেতে বেটাৰ ডিসিশন ল'ব পৰা হৈ উঠিছে নিজক লৈ আনক লৈ নিজৰ পৰিস্থিতিবোৰক লৈ তো এই ক্ষেত্ৰত মই এটা কোটেশন দিব বিচাৰো এজন খুব প্ৰখ্যাত তেখেত ইনভেস্টৰ তেখেতৰ নাম হৈছে ৱাৰেন বাফেট আৰু তেখেতে এখাৰ কথা কৈছে যে তেখেতে খুব সোনকালে ধৰক এই ফাইনান্সিয়েল ডিসিশনস বিলাক লয় আৰু এই ক্ষেত্ৰত তেখেতক ৰিপৰ্টাৰ বিলাকে এবাৰ সুধিছিলে যে আপুনি 5 মিনিট সময়ৰ ভিতৰত ইমান কম সময়ৰ ভিতৰত ইমান ডাঙৰ ফাইনান্সিয়েল ডিসিশনস বিলাক কেনেকৈ লয় 5 মিনিট সময় within 5 minutes how do you take such huge and enormous financial decisions আপুনি চাবচোন বা তুমি চাবা যে আমি যেতিয়া কিবা এটা ফাইনান্সিয়েল ডিসিশন ল'ব লগা হয় আমি অলপ কুছ খাই আহো পিছুৱাই আহো দ্বিধাবোধ কৰো এটা নতস্থ অৱস্থা এটা টু বি অৰ নট টু বি এই হেমলেটৰ নিচিনা অৱস্থাটো হৈ উঠে আমাৰ কৰিম না নকৰিম প্ৰফিট হ'ব নহব একচুয়ালি আমি দেখা নাপাও ক্লিয়াৰলি যে আগত গৈ এই ডিসিশনটোৱে কি ৰূপ ল'ব বা তাৰ আমি এটা সাইডে দেখা পাও গুটেটো ক্লিয়াৰলি দেখা নাপাও তো তেখেতক যেতিয়া সোধা হৈছিল যে হাউ ডু ইউ টেক সাচ ইনৰ্মাস ৰিস্কি financial decisions in a matter of 5 minutes as in কম সময়ত আৰু তেখেতে কৈছে 5 minutes of decision to ল'বৰ কাৰণে I had to prepare for 50 years 50 বছৰৰ প্ৰিপাৰেচনৰ মূৰত এতিয়া মই 5 মিনিটত ল'ব পাৰো অৰ্থাৎ কি তেখেতে 5 বছৰ 50 years তেখেতে মানসিক অনুশীলন কৰিছে এই ক্ষেত্ৰত এই ডিসিশন মেকিং অৰ ফাইনান্সিয়েল ডিসিশন মেকিং অৰ ক্ষেত্ৰত তেখেতে এটা মানসিক অনুশীলন কৰিছে এ আমাৰ জীৱনত জানো প্ৰযোজ্য নহয় আমি আজিৰ পৰা তুমি 15 বছৰ আগতে যেনেকুৱা ধৰণৰ বা 10 বছৰ আগতে যেনেকুৱা ধৰণৰ তুমি সিদ্ধান্ত লৈছিলা তাৰ সিদ্ধান্ত ল'ব পৰা ক্ষমতাটো দিনে নিখাই বাঢ়িবলৈ ধৰিছে বেটাৰ হ'ব ধৰিছে বা বেটাৰ হোৱাটো উচিত হয় না সো এই যেটো তেখেতে যেটো কথা ক'লে যে ইট টুক মি 50 ইয়াৰ্স অফ প্ৰিপাৰেচন 50 বছৰৰ প্ৰিপাৰেচনৰ মূৰত এতিয়া মই 5 মিনিটত ল'ব পাৰো সো এই অনুশীলন কৰিব লগা হৈছে আৰু আমি আমাৰ যিসকল সন্তান আমাৰ যিসকল ল'ৰা-ছোৱালী অভিভাৱকসকলে বিচাৰে যে তেওঁলোকে তৎক্ষণাত বেটাৰ ডিসিশন লোৱা হৈ যাওক সেয়া জানো সম্ভৱ হয়
that is not practically possible. You cannot become a great decision maker in a matter of a day. আৰু ভাল decision maker ল'ব পৰাটোৱে আপোনাৰ পৰিপক্কতাৰ এটা মানে it's a part of that যে আপুনি ল'ব পাৰে তাৰমানে কি আপুনি for example মই দিনকাল পাত্ৰ এটা এইটো দিনত এই কালছোৱাত এই সময়ছোৱাত কাৰ লগত মই আছো মই কেনেকুৱা ধৰণে বিহেভ কৰিব লাগিব কেনেকুৱা ধৰণৰ সাজবাব পিন্ধিব লাগিব কেনেকুৱা ধৰণে মই কথা ক'ব লাগিব এইটো সেই ডিসিশন মেকিংৰ পাৰ্ট নহয় জানো হয় না হয় মই কাৰ লগত থাকিম কাৰ লগত নাথাকিম মই কোনফালে আগুৱাম গতিকে এই বস্তুটো এই মানসিক অনুশীলনটো ল'ৰা ছোৱালীখিনিক আমি চাইল্ডহুডৰ পৰাই প্ৰেক্টিছ কৰাব লাগিব এদিন হঠাৎ আপুনি এক্সপেক্ট কৰিলে নহব যে হি অৰ শি উইল বিকাম আ গ্ৰেট ডিসিশন মেকাৰ নহব সো আমি কিদৰে কৰাম কিদৰে আমি সিহঁতক ভাল ডিসিশন মেকাৰ বনাই মানে we will prepare them to become great decision makers আৰু মই যেনেকৈ ক'লো যে প্ৰশ্নটো তেওঁলোকে সোধে তেতিয়া মই প্ৰথম কথাটোৱে কওঁ যে এই ৱাৰেন বাফেটৰ যেটো কোট যে it took me 50 years of preparation to make a great decision in 5 minutes এই কথাষাৰ যাতে আপোনালোকে তাৰ যেটো তাত্ত্বিক তাৰ যেটো গুৰুত্বটো হেতু যাতে আপোনালোকে বুজি পায় আৰু you have to provide them with the ground to practice কৰাৰ net practice কৰাৰ ground to provide কৰিব লাগিব কেনেকৈ কৰিব মই বিচাৰো যে আপোনালোকে তেওঁলোকক আপোনালোকৰ ল'ৰা ছোৱালীখিনিক সৰুৰে পৰাই এটা প্ৰশ্ন মানে সেই প্ৰশ্নটো বিভিন্ন ধৰণে সুধিব পাৰে আলটিমেটলি ওয়ান কোৱেশ্চন তুমি কি ভাবা কি বুলি কলো তুমি কি ভাবা এই মই বিচাৰো যে আপোনালোকে আপোনালোকৰ ল'ৰা ছোৱালীখিনিক সন্তানক এই প্ৰশ্নটো সোধক তুমি কি ভাবা তো সেই প্ৰশ্নটো আপুনি ৰাস্তা দি ক'বাত গৈ আছে হঠাৎ যদি সোধে তুমি কি ভাবা ভাত খাই আছা তুমি কি ভাবা হেতুৰ লগত নিপিলিব সো ইয়াক আমি কি কৰিব লাগিব উইল হ্যাভ টু প্ৰভাইড এটা কনটেক্সট তাৰমানে তুমি কি ভাবা মানে কি তোমাৰ অপিনিয়নটো কি এই বিষয় তো আমি এটা বিষয় প্ৰভাইড কৰিব লাগিব এতিয়া পেৰেন্টছ হতে মই কি বিষয়ত সুধিম মানে তুমি কি ভাবা বুলি প্ৰথমতে বহুত ডাঙৰ ডিসিশন এটা সুধিব নালাগে ঘৰুৱা সৰু সৰু ক্ষেত্ৰবিলাকত আপোনালোকে সুধিব পাৰে তোমাৰ অপিনিয়নটো কি সে লেটস সে আপুনি বজাৰ কৰিবলৈ গৈছে বাবা তুমি কি ভাবা কি বজাৰ কেনেকুৱা ধৰণৰ সবজি ললে ভাল হয় বা মা তুমি কি ভাবা কেনেকুৱা ধৰণৰ সবজি ললে ঠিক হয় বা মানে আমি ঘৰৰ কালাৰ কৰিম বুলি ভাবিছো তুমি কি ভাবা কেনেকুৱা কালাৰ কৰিলে ভাল হয় বা আমি এতিয়া ধৰা এবাৰ মাহৰ বজাৰত কি বস্তু মই সৰু সৰু বস্তু কথা কৈছো কি বস্তু ইনক্লুড কৰিম কি বস্তু এক্সক্লুড কৰিম বা এইটো ক্ষেত্ৰত কি কৰিলে ভাল হয় আমি ক'ত ফুৰিব গলে ভাল হয় প্লাস তাৰ পিছত লাহে লাহে আপুনি আপোনাৰ জীৱনৰ যিবোৰ চ্যালেঞ্জেছ আছে সেইবোৰ শেয়াৰ কৰক আপোনাৰ শিশুটিয়ে সঠিক সিদ্ধান্ত আপোনাক দিব পাৰক নোৱাৰক কিন্তু হি বা তাই যেতিয়া গম পাব ও মোৰ মা দেউতাই মোক সুধে দেখোন যে মই কি ভাবো তাৰ মানে মোৰ অপিনিয়নৰ ভ্যালু আছে মোৰ মতামতৰ ভ্যালু আছে তাৰ মানে মোৰ এটা মানে মোক বিশ্বাস কৰে মোৰ মা দেউতা মোক বিশ্বাস কৰে মানে কি সো I must be good at decision making নহলে কিয় বিশ্বাস কৰে মোক কিয় সুধিছে মোৰ ভ্যালু আছে ইয়াৰ কথা মই যেটো কথা কৈছো যে মোৰ ভ্যালু আছে তাৰ মানে তেতে ভাবিও মোৰ ভ্যালু আছে I am supposed to be respected my parents respect my thoughts my opinion মোৰ opinionটো ৰেসপেক্ট কৰে তো মোৰ ভ্যালু আছে মই ইম্পৰ্টেন্ট হয় তো তেওঁলোকে যদি নিজক মোক ৰেসপেক্ট কৰে I should also respect myself so তেওঁলোকৰ যেটো self respect opinion making ability decision making ability আত্মবিশ্বাস এই সকলোবোৰ বাঢ়িবলৈ লয় এই সৰু এক্সাৰসাইজটোৰ জৰিয়তে তুমি কি ভাবা কি কৰিলে ভাল হয় তুমি কি ভাবা কি কৰিলে ভাল what's your opinion এই ক্ষেত্ৰত আচ্ছা তাৰ পিছত মই যেটো কথা ক'লো যে প্ৰথমতে ঘৰৰ সৰু সৰু বস্তুবিলাকৰ পৰা লাহে লাহে আপুনি আপোনাৰ জীৱনৰ আপোনাৰ চ্যালেঞ্জেছ বিলাক যে অফিসত মোৰ এনেকুৱা এটা প্ৰবলেম হৈ আছে মোৰ বিজনেছৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ প্ৰবলেম হৈ আছে যে তোমাৰ মতে কি কৰিলে ভাল হয় মা তুমি কি ভাবা এতিয়া তাই হয়তো হেতু ক্ষেত্ৰত আপোনাক এটা সঠিক সিদ্ধান্ত দিব নোৱাৰিব পাৰে কিন্তু হলুটো তাই ভাবিব and you never know she might actually give you a great opinion আপোনাক সাংঘাতিক opinion এটা দি দিব পাৰে আপুনি ক'ব নোৱাৰে কাৰণ আপুনি আৰু মই ভাবি আছো কি ময়ে ৰাইট জামিতি দি ভাবি আছো মই ৰাইট মই ডাঙৰ তাই সৰু হি ভাবিব নোৱাৰে তেনেকুৱা কোনো কথা নাই they might also come up with great brilliant solutions আহি যাব পাৰে তেওঁলোকৰ ওচৰটো তো পার্সপেক্টিভ ডেভেলপ কৰাৰ কাৰণে সৰুৰ পৰা ল'ৰা ছোৱালীখিনিক আমি এই বস্তুটো সুধিব লাগে আমি আমাৰ ডিসিশনছ বিলাক থপিব নালাগে মই যে কৈছিলো যে
I talked about the 5 positions যে ওপৰৰ পৰা খালি দি এই পজিশনটোৰ পৰা যে তুমি এটো কৰিব লাগিব তুমি ইয়াত যাব লাগিব তুমি এনেকে বহিব লাগিব তুমি এনেকে উঠিব লাগিব তুমি এটো কিনিব লাগিব তুমি এটো লব নোৱাৰ এইবোৰ কোৱাতকে তুমি কি ভাবা আপুনি ওপৰৰ পৰা নামি আহি লগত থিয় হৈ আপুনি খুদক তুমি কি ভাবা কি কৰিলে ভাল হয় তোমাৰ মতে মই যেটা তোমাক কম ভানো তুমি এইটোৱে কৰিব লাগিব ভাৰ্সেস মই যদি হদু আচ্ছা এইটো কৰিলে ভাল হয় বা তুমি কি ভাবা তো তুমি ইম্পৰ্টেন্ট ফিল কৰিবা নে নকৰা কৰিম তুমি ইম্পৰ্টেন্ট ফিল কৰিবা তুমি ফিল কৰিব ও মোৰ দাদাই মোক অপিনিয়নটোৰ মানে গুৰুত্ব দিছে মোৰ তাৰ দাদাই ভাবিছে যে মও ভাবিব পাৰো বুলি ভাবিছে সো এনেকে লাহে লাহে তেওঁলোকে অপিনিয়ন দিবলৈ আৰম্ভ কৰিব ফিল কৰিব যে মোৰ ভ্যালু আছে আই এম ইম্পৰ্টেন্ট আই ক্যান মেক গুড ডিসিশনস মই দেখোন আৰু পাৰ্টিসিপেশন এংগেজমেন্ট আহিব মাক দেউতাকে মোক কয় আমাৰ ল'ৰা-ছোৱালী কিটা ন গাতেই নালাগে জানেনে আমাৰ জীৱনত কি ঘটিছে নঘটিছে একো গমেই নাপায় আমি খালি পিছে থাকো এই যে 5টা পজিশনৰ এটা পজিশন যে পিছফালে থাকে পিছে দৌৰি ফুৰিব লগা হয় আৰু সিহঁতে গাতেই নালাগে বুজিয়ে নাপায় কি হৈ আছে আমাৰ লগত যে বুজি কেনেকে পাব আপুনি পিছফালে থিয় হৈছে আপুনি লগত থিয় হওক আৰু আপুনি শেয়াৰ কৰক এংগেজ কৰক সি তেতিয়া ভাবিব যেতিয়া ঘৰৰ কথা আচ্ছা কি বজাৰ কৰিলে ভাল হয় কোনটো কালাৰ কৰিলে ভাল হয় আমি এবাৰ ভেকেশনত কোত গলে ভাল হয় আৰু ডিউটাৰ এনেকুৱা এটা প্ৰবলেম হৈ আছে ন গটিকে কি কৰিলে ভাল হয় তো এই যে কিছুমান অদ্ভুত ধৰণৰ ডিমান্ড তেওঁলোকে প্লেস নকৰে আপোনাৰ ওপৰত তেতিয়া বানিব ও দিস ইজ দা সিচুৱেশন দিস ইজ দা সিনাৰিও দিস ইজ হোৱাট ইজ গোইং অন কিন্তু আপুনি যদি কয় মইহে জানো মোৰ লগত কি হৈছে তহঁতে কি জান তহঁতে বুজিয়ে নাপাও তহঁতক তো মই ঠেলি ডাঙৰ কৰি আছো ইয়েস আপুনি ঠেলি আছে আপুনি পিছপালে থিয় আছে আপোনাৰ ইমোশনস বুজি নাপায় হতে আপুনি অপিনিয়ন হদি থকা নাই এংগেজ দেম ইন দা ফ্যামিলি ম্যাটাৰ্স তেতিয়াহে গম পাব সৌ দিখে কি হৈ আছে তেতিয়াহে শিকিব সৌ দিখে কি হৈ আছে এটাইটো দিখ নাথাকে মানুহৰ ব্যক্তিত্বৰ যে অকল পঢ়িবই লাগিব আমি চাৰিও দিশৰ পৰা আমি শিকিব লাগিব যে সংসাৰ এখনত কি হৈ আছে মোৰ মাৰ লগত কি হৈ আছে মোৰ দেউতাৰ লগত কি হৈ আছে মোৰ ঘৰখনত কি চলি আছে তো এই গুটেইখিনি শিকিবৰ বাবে আমি তেওঁলোকৰ অপিনিয়ন ল'ব লাগিব অপিনিয়ন যেতিয়া আমি লওঁ উই মেক দি আদাৰ পাৰসন থিংক তুমি কি ভাবা বুলি যেতিয়া মই আপোনাক যেতিয়া সুধিম আপুনি কি ভাবে বুলি তেতিয়া আপুনি চিন্তা কৰিব মই কি ভাবো এই বিষয় মোৰ কি ভাবধাৰা সো আপোনাৰো ক্ৰিটিক্যাল থিংকিং এবিলিটিটো বাঢ়িবলৈ ল'ব তো উই হ্যাভ টু ডু দ্যাট তুমি কি ভাবা তো আমি উই হ্যাভ টু হেল্প দেম ইনক্রিজ देयर ক্রিটিক্যাল থিংকিং এবিলিটি বাই আস্কিং দিস কোয়েশ্চন decision making critical thinking ability maturity পঢ়াবৰ কাৰণে this is a very important question এটো আজি পৰা আপুনি আৰম্ভ কৰক এই ভিডিওটো আপুনি চাই উঠাৰ পিছত ভিডিওটো বা এনেকুৱা কিবা এটা ইউটিউবৰ ভিডিও এটা তাক দেখুৱালে বা তাইক দেখুৱালে আচ্ছা মা তুমি কি ভাবা মানে এই এখেতে যে সাইকোলজিষ্ট জনে যে দেখুৱাইছে এখেতৰ এই কথাটো কিমান ইম্পৰ্টেন্ট তুমি বুলি ভাবা ডু ইউ থিংক ইট ইজ ইম্পৰ্টেন্ট এটো ইউজফুল হয় নে কিবা এটা যে ক'ব আপোনাৰ এটলিষ্ট এক্সপ্ৰেছ কৰিব আৰু লাহে আৰু এটা কি হ'ব জানেন নাই মানে এই যেটো আইস ব্ৰেকিং বুলি কও আমি যে ইমান দিনে খুধা নাই আপুনি তুমি কি ভাবা কেৱল আপুনিহে ডিসাইড কৰি আছে তাৰ কাৰণে এতিয়া লাহে ফিল কৰিব নহয় ও মানে মোৰ অপিনিয়নৰ ভ্যালু আছে প্লাস মই ভাবিব লাগিব দেই মই বুইছানে মইও ভাবিব লাগিব এতিয়া কথাবোৰ এতিয়াৰ পৰা সো এই গুটেই এই পাৰ্টিকুলাৰ যেটো কোৱেশ্চনৰ কথা কলো দিস উইল এক্সট্ৰিমলি হেল্প হয় তেনেহলে আমাৰ আজি অভিভাৱকসকলে গম পালে মাইন্ড পাৱাৰ ওয়াসিম ভাই ক'লে যে তেখেতসকলক সুধিব লাগিব যে তুমি কি ভাবা জানো তুমি কি ভাবা বুলি যেতিয়া সুধিবা আপোনালোকে সুধা কৰিব তেতিয়া তেওঁলোকে গম পাব যে তেওঁলোকে কি ভাবে হয়তো তেওঁলোকৰ ভাৱটোৱে আপোনালোকৰ ক্ষেত্ৰত হয়তো হেল্প নকৰিব পাৰে বাট দে উইল ৰিয়েলাইজ দ্যাট নহয় মানে আজি নকৰিব কিন্তু হুদুতে এংগেজমেন্ট হওতে আপুনি এদিন দেখিব যে ও নাও আই ক্যান ৰিটায়াৰ পেৰেন্টিংৰ এটা ৰিটায়াৰমেন্ট এজ থাকে বুলি মই আগৰ ভিডিওত কৈছো অলৰেডি যদি সেই ভিডিওটো চোৱা নাই তেতিয়ালে কৈ ভিডিওটো চাওক যে পেৰেন্টছ সকল অভিভাৱকসকল ইমান ভাগৰুৱা কিয় তাত আপুনি দেখিব কাৰণটো কি যে ভাগৰুৱা কিয় সো এই ভাগৰটো কমিব আপোনাৰ যেতিয়া আপুনি গম পাব যে ও তাৰ দেখোন ডিসিশনস বিলাক কাৰেক্ট অপিনিয়ন ভাল দিব পাৰে হি তাৰ ডিসিশন মেকিং এবিলিটিটো বাঢ়ি আহিছে হয় যেহেতু আমাৰ সময় শেষ হৈছে গতিকে আজি আমাৰ অনুষ্ঠান ইয়াতে সামৰিব লাগিব কিন্তু সামৰাৰ আগতে আপোনাক কৈছো যে আমাৰ ইউটিউব চেনেলটো যদি আপোনালোকে ভাল পায় তেনেহলে সাবস্ক্ৰাইব কৰিব পাৰে আৰু তাতে গৈ আপোনালোকে যদি ভিডিওসমূহ ভাল পায় লাইক কৰিব পাৰে কমেন্ট কৰিব পাৰে আৰু শেয়াৰ কৰিব পাৰে নহয় জানো ওয়াসিম দা হয় তেনেহলে আজিলৈ এৰিছো নিশ্চয় থ্যাংক ইউ ধন্যবাদ